Hello everyone, welcome to ADA 24/7 Northeast. So, আজি আমাৰ topic of discussion হ'ল যোনটো 22,700 post দি আছিলে তো তাতে আপোনাৰ কি post ওলাইছে আৰু আপোনাৰ qualification আৰু preparation কেনেকৈ কৰিব লাগিব এই গোটেইখিনি আমি আজিৰ ভিডিঅ' থ্ৰুদি ডিসকাস কৰিম। তো let's start the video. প্ৰথমে মই ক'ব বিচাৰিছো যে আমাৰ যোনখিনি post ওলাইছে 22,000 তো তাতে কি আপোনাৰ পোষ্ট বেছি আছে কোনখিনি সবতকৈ বেছি আপোনাৰ পোষ্ট ওলাইছে যেনেকৈ আসাম ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ডাৰ্ছ বহুতে সুধি আছিলে এপিডিচিএলৰ পোষ্ট কিমান ওলাব 2500 বুলি কৈছে এগ্ৰিকালচাৰেল ডিপাৰ্টমেণ্ট য'ত আপোনাৰ এছিষ্টেণ্ট পজিশ্যন আছে তাতেও 2500 তাৰপিছত পুলিচ ডিপাৰ্টমেণ্টত 2000 তাৰপিছত হেল্থ ডিপাৰ্টমেণ্টত আকৌ 600 ওলাব গ্ৰেড 3 পজিশ্যন এক্ৰছ ডিফাৰেণ্ট ডিপাৰ্টমেণ্ট আকৌ 2500 ওলাব গ্ৰেড 4 1300 পঞ্চায়ত এণ্ড গ্ৰামীণ ডিপাৰ্টমেণ্ট 1000 সবতকৈ হাইয়েষ্ট থাকিব 10,000 সেইটো হ'ল এডুকেশ্যন চেক্টৰ তো ইনক্লুডছ ইয়াতে আপোনাৰ এলিমেণ্টাৰী হায়াৰ ছেকেণ্ডেৰী হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট সব আপোনাৰ মিলি পেলাই 10,000 হ'ব পোষ্ট তো এতিয়া এই পোষ্টৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব বহুতে সুধি আছে তো প্ৰথমে মই ক'ব বিচাৰিছোঁ যে গ্ৰেড 3 পোষ্টবোৰ যোনবোৰ হয় গ্ৰেড 3 পোষ্টৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন যেনেকৈ ধৰক ডিগ্ৰী নৰ্মেল ডিগ্ৰী BA হ'ব পাৰে BSc তাৰপিছত আপোনাৰ BCom হ'ব পাৰে তাৰ লগত কম্পিউটাৰ মাষ্ট কম্পিউটাৰ আপোনাৰ 6 to 12 months বিচাৰে ডিপেণ্ডছ আপোনাৰ কোনটো পোষ্টত কিমান লাগে 6 to 12 months আপোনাৰ যোনখন কম্পিউটাৰ চাৰ্টিফিকেট হয় সেইখন বিচাৰে তাৰপিছত গ্ৰেড 4ৰ কাৰণে আপোনাৰ মিনিমাম 10 পাছ হ'লে হ'ল তো এইখিনি আপোনাৰ যোনখিনি নৰ্মেলি আপোনাৰ গ্ৰেড 3 গ্ৰেড 4 পোষ্টৰ কাৰণে হয় এতিয়া সবতকৈ হাইয়েষ্ট যোনটো পোষ্ট হ'ল সেইটো হ'ল এডুকেশ্যন এতিয়া এডুকেশ্যনৰ কাৰণে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন কি লাগিব আপোনাৰ সকলোৱে জানে যে ডিগ্ৰীৰ লগত ডিগ্ৰী প্লাছ DLED নহ'লে BEd কম্পালচৰি সবে জানে যে BEd বা DLED কম্পালচৰি হয় তো এইখিনি আপোনাৰ লাগে এডুকেশ্যনত সবতকৈ হাইয়েষ্ট পোষ্ট আছে 10K তো ইয়াতে আপোনাৰ ডিগ্ৰী আৰু DLED BEd লাগিব বহুত ইম্পৰ্টেণ্ট হয় বিকজ এতিয়া বহুতে সুধি আছে যে DLED বা BEd নহ'লে হ'ব নেকি নহ'ব এইটো যিহেতু আমাৰ অলৰেডি কৈছে যে ডিগ্ৰীৰ লগত DLED বা BEd মাষ্ট কম্পালচৰি আৰু এতিয়া বোলে পোষ্টটো যদি পোষ্ট গ্ৰেজুৱেট টিচাৰ হয় PGTৰ যদি হয় ডিগ্ৰী দিও নহ'ব তাতে মাষ্টাৰ্ছো লাগিব মানে মাষ্টাৰ্ছ ডিগ্ৰী MSc MA MCom যোনখিনি আছে আৰু এতিয়া নেক্সট যোনটো হ'ল সেইটো হ'ল এজ কিমান থাকে লাষ্ট ইয়াৰ আছিলে 18 to 40 years আছিলে ফৰ জেনেৰেল এতিয়া যোনবোৰ OBC হওক বা SC ST সিহঁতৰ আপোনাৰ এটলিষ্ট 43 এজলৈকে যায় তো এনেকৈ 40 আছিলে OBC এনে জেনেৰেলৰ হয় 38ৰ লাষ্ট ইয়াৰ মানে ষ্টপ কৰিছিলে জেনেৰেলৰ 42 এনেকৈ 1 বা 2 year ৰিলেক্সেশ্যন থাকে যিহেতু লাষ্ট টাইম 38 আছিলে জেনেৰেলৰ এবাৰ OBC SC ST লৈকে 43 এজ লৈকে লিমিট দিব বুলি আমি আশা কৰিছোঁ এতিয়া প্ৰিপাৰেশ্যন সকলোৱে জানে প্ৰিপাৰেশ্যনত কেনেকুৱা ধৰণৰ কিতাপ বা কেনেকুৱা ধৰণৰ আপোনাৰ প্ৰিপাৰেশ্যন লাগিব যেনেকৈ নৰ্মেল আমাৰ ধৰক GSত আমাৰ ASSAM তাৰপিছত আপোনাৰ এইফালে ইণ্ডিয়ান হিষ্ট্ৰী গোটেইবোৰ হিষ্ট্ৰী জিঅ'গ্ৰাফী তাৰপিছত ৰিজনিং এনেকুৱা আপোনাৰ যোনখিনি থাকে নৰ্মেলি আহি আছে সেইখিনি আহিব তো ইয়াতে প্ৰিপাৰেশ্যন কেনেকৈ কৰিব লাগে আমি অলৰেডি ক্লাছেছ ষ্টাৰ্ট কৰি দিছোঁ ইউ কেন জইন আছ ফৰ দ্য ক্লাছেছ সব ক্লাছেছ কাৰণে যেনেকৈ ৰিজনিং মেথছ সায়েন্স টেক সবৰ কাৰণে আমাৰ ক্লাছেছ আৰম্ভ হৈ গৈছে ইউ কেন গো থ্ৰু ইয়াৰ ক্লাছেছ টু মেক ইউৰ প্ৰিপাৰেশ্যন বেটাৰ ফৰ দিছ এক্সাম 22,000 যোনটো ভেকেঞ্চি ওলোৱা কথা আছে জুলাই তো এইখিনি আছিলে আজি ভিডিঅ'ৰ কাৰণে আৰু যদি আপোনালোকক কিবা সুধিব লগা আছিলে নিশ্চয় সুধিব কমেণ্ট ছেকশ্যন থেংক ইউ